Hi guys, aaji ekon moi notun eta video le ahi asu. Apnaloke mu video bilak chabo, like koribo, subscribe koribo aru comment koribo. Aaji moi eta sole goi asu. Sandamitae agor pora mu mati asle je kiba eta tumi koasun tomar eta show mane koribo karone. Hetu karone show tu karone ulai asu aru moi dekhuai jam show tu ki ki hoy ki na hoy. আৰু মোক কিছুমান কথা খুটিব মই তাৰে প্ৰশ্ন উত্তৰ দিম নাজানো কি হয় আৰু মোৰ কথা কোৱাৰ ইমান অভ্যাস নাই তাতে আৰু আজি কোৱেশ্চন খুটিব চাও কি হয় আপোনালোকে মোৰ ভিডিওটো চাও এতিয়া মই উলাই আছো বৰ্তমান কাপোৰ আধা বিন্ধা হৈছে আধা বিন্ধা নাই মই কাপোৰখিনি পিন্ধি উলাই লম N24 আহিছিলু এটা মানে হাইখাতকৰ কাৰণে প্ৰগ্ৰামটো পুৰা মানে এতিয়া হেকে হৈছে এতিয়া যাব হৈছে আৰু এলবাম কৰাত বা অভিনয় জগতত মানে নিজকে প্ৰকাশ কৰিব খুজিছে বা বিভিন্ন ধৰণৰ সফল হৈছে তেখেতসকলক মানে আমি এই ইন্টাৰভিউ যোগেদি নিজৰ মনৰ কথা কবলৈ দিছো আপোনালোকৰ যদি তেনেকুৱা কেনেকুৱা সফলতা অৰ্জন কৰিছে টেলেন্ট আছে বা বিভিন্ন ক্ষেত্ৰত সফল হৈছে আহক এই ইন্টাৰভিউ যোগেদি নিজৰ মনৰ কথাখিনি প্ৰকাশ কৰক আৰু সেইটোৱে বিচাৰো আৰু দেওবাৰে তেখেতৰ প্ৰগ্ৰাম আহি আছে 6:30 পিছত দিব N24 এছামত সাবলৈ নাপাহৰিব আৰু লাইক আৰু সাবস্ক্রাইবো কৰিব চেনেলটো লগতে তাৰ চেনেলটো লাইক আৰু সাবস্ক্রাইব কৰিব আৰু কমেন্ট এটা দিব ধুনিয়া কমেন্ট এটা দিলে ভাল লাগে আৰু ধন্যবাদ আমাৰ সাক্ষাৎকাৰটো হৈ গৈছে আমি এটা বিভিন্ন ধৰণৰ কিছন আলোচনা কৰিছো যদি তাতে কিবা ভুল হয় সকলোৱে যেন মাফ কৰি দিয়ে কিবা ভুল হ'ব পাৰে আৰু মাফ কৰি দিব আৰু তাকে কৈ আজি ভিডিওটো সামৰণি মাৰিলো থ্যাংক ইউ নমস্কাৰ আমি চাহ খাইছো দেই চিংৰা লালমোহন চাহ পুৰা
খাই লওঁ এতিয়া, তাৰপিছত আৰু ঘৰলৈ যাওঁ অকণমান খাই লওঁ। তোমাকো দেখাই দিছো দেই, লগ পোৱা নাই, আকৌ কেতিয়াবা লগ কৰিম দিয়া ভালকৈ। বাপ ৰে বাপ, সঁচাকৈ দেই। অঁ চিঙৰা, চিঙৰা সবৰে ফেভাৰেট।